Dear students, tumalokor ami first parter parte chapter number 3 pratinidhitamulok ganatantrik paddhati orthat nirbachan aru pratinidhitwa election representation chapter ami alochona korim jeitu ami janu je nirbachan aru pratinidhitwa otike nirbachan eta paddhati ganatantrik paddhati aru ei ganatantrik paddhatir ami pratinidhi holok nirbachan kori basulio aru ei pratinidhi holo amak hakon kore গতিকে গণতন্ত্ৰত নিৰ্বাচন ইলেকশ্যন ইন ডেমক্ৰেচি গতিকে গণতান্ত্ৰিক যিটো প্ৰক্ৰিয়া এই তাত নিৰ্বাচন ওতঃপ্ৰোতভাৱে জড়িত গতিকে গণতান্ত্ৰিক আমি যদি জানো যে নিৰ্বাচন হৈছে গণতান্ত্ৰিক প্ৰক্ৰিয়া গতিকে নিৰ্বাচন কি আমি যদি কথা হয় নিৰ্বাচন কি নিৰ্বাচন মানে হৈছে গণতান্ত্ৰিক প্ৰক্ৰিয়া গতিকে নিৰ্বাচন অবিহনে গণতান্ত্ৰিক চৰকাৰ কেতিয়াও চলিব নোৱাৰে গতিকে গণতান্ত্ৰিক ব্যৱস্থাত জনসাধাৰণৰ ব্যাপক সন্মতিৰ ওপৰত প্ৰতিষ্ঠিত হয় দ্বিতীয়তে প্ৰত্যক্ষ গণতন্ত্ৰত জনসাধাৰণে নিৰ্দিষ্ট সময়ত নিৰ্দিষ্ট ঠাইত একগোট হৈ চৰকাৰৰ পৰিচালনা সকলো সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে তৃতীয়তে পৰোক্ষ বা প্ৰতিনিধিত্বমূলক গণতন্ত্ৰৰ ব্যৱস্থা কৰা হৈছে ইয়াত জনসাধাৰণে নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে নিৰ্দিষ্ট পদ্ধতিৰে প্ৰতিনিধি নিৰ্বাচন কৰি দিয়ে আৰু প্ৰতিনিধিসকলে চৰকাৰী যন্ত্ৰ পৰিচালনা কৰে আৰু চতুৰ্থতে এই নিৰ্বাচন যিহেতু আমি দুই ধৰণে পাব পাৰোঁ প্ৰত্যক্ষ নিৰ্বাচন আৰু পৰোক্ষ নিৰ্বাচন গতিকে প্ৰত্যক্ষ নিৰ্বাচনত ভোটাৰসকলে নাগৰিকসকলে প্ৰত্যক্ষভাৱে ভোটদানৰ মাধ্যমেৰে নিজৰ প্ৰতিনিধি নিৰ্বাচন কৰে আনহাতে পৰোক্ষ নিৰ্বাচনত ভোটাৰসকলে নিৰ্বাচন কৰি দিয়া প্ৰতিনিধিসকলেহে মূল নিৰ্বাচনত অংশগ্ৰহণ কৰে উদাহৰণস্বৰূপে ভাৰতবৰ্ষৰ ৰাজ্যসভাৰ সদস্যসকলক আৰু ৰাষ্ট্ৰপতি বা উপৰাষ্ট্ৰপতিসকলক পৰোক্ষভাৱে নিৰ্বাচন কৰা হয় আৰু বিধানসভাৰ নিৰ্বাচিত সদস্যসকলে তেওঁলোকক নিৰ্বাচিত কৰে যিয়ে নহওক বৰ্তমান জনসাধাৰণে প্ৰত্যক্ষভাৱে চৰকাৰ পৰিচালনাত অংশগ্ৰহণ নকৰি প্ৰতিনিধিৰ মাধ্যমেৰে অংশগ্ৰহণ কৰে সেয়ে জনসাধাৰণে চৰকাৰ পৰিচালনাৰ বাবে প্ৰতিনিধিসকলক বাছি দিয়ে আৰু এই প্ৰতিনিধি নিৰ্বাচন কৰি দিয়া কাৰ্যটোকে নিৰ্বাচন বুলি কোৱা হয় গতিকে বৰ্তমান গণতান্ত্ৰিক চৰকাৰ হ'ল প্ৰতিনিধিত্বমূলক গণতান্ত্ৰিক চৰকাৰ গতিকে নিৰ্বাচন বুলি ক'লে আমি সাধাৰণতে নিৰ্বাচনৰ কেতিয়াবা মূল নীতি আছে নাম্বাৰ ওৱান ভোট দিয়াৰ বাবে কি কি যোগ্যতাৰ প্ৰয়োজন নিৰ্বাচনত বা নিৰ্বাচিত হোৱাৰ বাবে কি কি অৰ্হতাৰ প্ৰয়োজন আছে তৃতীয়তে নিৰ্বাচন কোনে নিৰ্বাচন পৰিচালনা কৰিব আৰু তদাৰক কৰিব ভোট কিদৰে গণনা কৰা হ'ব গতিকে এনেকুৱা বিভিন্ন পদ্ধতিৰ দ্বাৰা নিৰ্বাচনৰ ব্যৱস্থা কৰা হয় গতিকে এইবোৰ হৈছে নিৰ্বাচনৰ মূল নীতি নিৰ্বাচনৰ পদ্ধতি নিৰ্বাচনৰ সাধাৰণতে দুটা পদ্ধতি আছে প্ৰথমতে লক্ষ্যত উপনীত হোৱা পদ্ধতি বা প্ৰথমে জয়ী হোৱা পদ্ধতি বুলি কোৱা হয় ফাৰ্ষ্ট পাষ্ট দ্য পোষ্ট গতিকে ভাৰতবৰ্ষত লোকসভা ৰাজ্যৰ বিধানসভাৰ নিৰ্বাচন পদ্ধতি অতি সৰল অৱশ্যে ই কৌটিপূৰ্ণও গতিকে লোকসভাৰ ক্ষেত্ৰতো আলোচনা কৰা যাওক সমগ্ৰ দেশখনক 545টা বা অৰ্থাৎ 543টা আছে অৰ্থাৎ নিৰ্বাচিত সমষ্টি আছে 543 অৰ্থাৎ 543টা সমষ্টি বিভক্ত কৰা হৈছে আৰু এই সমষ্টিবোৰৰ পৰা প্ৰতিনিধিসকলক নিৰ্বাচন কৰা বাবে বিভিন্ন ৰাজনৈতিক দলৰ প্ৰাৰ্থীসকলক থিয় কৰায় আৰু নিৰ্বাচনত যিটো দলে যিটো দলৰ প্ৰাৰ্থীয়ে আটাইতকৈ বেছি ভোট লাভ কৰে তেওঁকে নিৰ্বাচিত বুলি ঘোষণা কৰা হয় ইয়াকে প্ৰথমে লক্ষ্যত উপনীত হোৱা পদ্ধতি বা প্ৰথমে জয়ী হোৱা পদ্ধতি বা ফাৰ্ষ্ট পাষ্ট দ্য পোষ্ট বুলি কোৱা হয় গতিকে আমি এক্সাম্পল আছাম পিছত চাম নেক্সট দ্বিতীয়টো পদ্ধতি হৈছে সমানুপাতিক পদ্ধতি হৈছে ইংৰাজীত কোৱা হয় প্ৰপৰ্চনেল ৰিপ্ৰেজেণ্টেশ্যন গতিকে সমানুপাতিক পদ্ধতি অনুসৰি ৰাজনৈতিক দলবিলাকে নিজৰ সমৰ্থকৰ সংখ্যা অনুপাতে বিধানমণ্ডলত প্ৰতিনিধিত্ব লাভ কৰিব যিটো দলৰ সমৰ্থকৰ অৰ্থাৎ ভোটাৰৰ সংখ্যা সৰহ হ'ব সেইটো দলৰ প্ৰতিনিধিও সমানুপাতিকভাৱে সৰহ হ'ব গতিকে ইয়াত দুটা পদ্ধতি আছে এটা হৈছে হেয়াৰ পদ্ধতি হেয়াৰ পদ্ধতি হৈছে একক হস্তান্তৰিত ভোটৰ দ্বাৰা সমানুপাতিক প্ৰতিনিধিত্ব বুলি কোৱা হয় কাৰণ এই পদ্ধতিত 1851 চনতে ব্ৰিটিছ লেখক থমাছ হেয়াৰৰ দ্বাৰা লিখিত প্ৰতিনিধি নিৰ্বাচন নামৰ গ্ৰন্থখনৰ জৰিয়তে প্ৰচাৰ কৰা হয় আৰু এই হেয়াৰ নামত বা হেয়াৰৰ নামৰ লগত সংগতি ৰাখি পদ্ধতিটোক হেয়াৰ পদ্ধতি বুলি কোৱা হয় গতিকে হেয়াৰ পদ্ধতি অনুসৰি সমগ্ৰ দেশখনক কিছুমান সমষ্টিত ভাগ কৰা হয় আৰু প্ৰত্যেক সমষ্টিৰ পৰা প্ৰয়োজন অনুসৰি প্ৰতিনিধি নিৰ্বাচন কৰা হয় আৰু প্ৰত্যেক ভোটাৰে নিৰ্বাচিত হ'বলগীয়া প্ৰতিনিধিৰ সংখ্যা সমানে নিজৰ ভোট দিয়ে গতিকে হেয়াৰ পদ্ধতি তিনিজন প্ৰতিনিধিক নিৰ্বাচিত হ'বলৈ হ'লে প্ৰত্যেক ভোটাৰে তিনিটা ভোট দিব লাগে যেনেকৈ ক্ৰমান্বয়ে তিনিটা পাৰ্চেণ্টৰ ভোট দিব লাগে 1, 2, 3 লিখি দিব লাগে আৰু গতিকে হেয়াৰ পদ্ধতিত গতিকে এইদৰে কি কৰা হয় ভোটসমূহ কোটা ভোট কি কৰা হয় গতিকে ভোটৰ বাবে এটা কোটা ভোট নিৰ্ধাৰণ কৰা হয় কোটা ভোটৰ দুটা পদ্ধতি আছে প্ৰথমটো হৈছে যিমান সংখ্যক ভোটদান কৰা হয় সেই সংখ্যক
নির্বাচিত হবলগীয় প্রার্থীর সংখ্যার হরণ করলে ভাগফলটো হব কোটা আর এই কথাটি তলত দিয়ে ধরনের আলোচনা করব গতি নির্বাচন কেন্দ্রর মুঠ প্রদত্ত ভোট আর নির্বাচন কেন্দ্রত আসনের সংখ্যা ইকুয়াল টু কোটা ভোট গতি এইদরে কোটা ভোট লাভ করা হয়। দ্বিতীয় পদ্ধতি হচ্ছে তালিকা পদ্ধতি। গতি তালিকা পদ্ধতি অনুযায়ী প্রত্যেকটি রাজনৈতিক দলে নির্বাচন কেন্দ্র আসনের সংখ্যার সমান নিজ দলের সদস্য এখন তালিকা প্রস্তুত করে নাগরিকের সম্মুখত দাঙি ধরে আর ভোটার সকলে পছন্দ অনুসরি নিজের তালিকা ভোটদান করে। আর অবশ্যই ভোটারে এই তালিকাভুক্ত প্রার্থী সকলের মাজ 1, 2, 3 ইত্যাদি সংখ্যার দ্বারা পছন্দ জানাব লাগে। গতি ভোটদানের অন্তত দলবিলাকে তালিকাত পাওয়া ভোটের অনুপাতে আসন অধিকার গ্রহণ করে। আর সেই বর্তমানে ইসরায়েল, সুইডেন, ডেনমার্ক আদি রাষ্ট্র তালিকা পদ্ধতি আছে। আর এইদরে ভারতবর্ষত দুই ধরনের আমি তালিকা পদ্ধতি আর হেয়ার পদ্ধতি মতে ভারতবর্ষ কি করা হয় বা সমানুপাতিক পদ্ধতি নির্বাচন পদ্ধতিও অবলম্বন করা দেখা যায়। থ্যাংক ইউ।